অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবলি বৰুৱাই তেওঁৰ ভাতৃক হেৰুৱাই সামাজিক মাধ্যমত এটি আৱেগিক পোষ্ট শ্বেয়াৰ কৰিলে। এই পোষ্টটো শুনিলে হয়তো আপোনালোকেও নিজৰ চকু পানীখিনি ধৰি ৰাখিব নোৱাৰিব। এই পোষ্টটোত কি লিখিছে আহকচোন জানো। জুবলি বৰুৱাই লিখিছে, আজি মন গৈছে কথা এটা ক'বলৈ। আজি মোৰ এজন ভাইটিৰ লগত চিনাকি কৰি দিবলৈ। নাম তাৰ তেজয় বৰুৱা। মৰমত মাতো মানুহ বুলি। এটি যেন হাঁহিৰ ভঁৰাল সি। সৰু কথা এটাতে ইমান হাঁহিব পাৰে। আমাৰ হাঁহি আছিল সি। আমাৰ জীৱনৰ এটা দীৰ্ঘ অংশ আছিল সি। মই তাৰ হেনো বেষ্ট বায়ে। সকলো কথা কয়। তাৰ জীৱনৰ প্ৰায়বোৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত মোক সুধিহে যেন লয়। নেজানো তাৰ বাবে কি কৰিলো, কিন্তু তাৰ মতে বহুত কৰিছো। কিবা প্ৰকাৰে মৰম লগাই সদায়। সি বিহুৰ সময়ত মোক সম্বৰ্ধনা জনোৱা মোৰ গাত থকা গামোচাখনহে বিচাৰে। আজিও তেনে এখন গামোচা দিবলৈ বুলি আহিলো। সি গমেই নাপালে কিন্তু তাক যে ধুনীয়া গামোচা এখন দিলো। তাৰ মতে মই আকৌ বেষ্ট ছিংগাৰো হওঁ। সামাজিক মাধ্যমৰ প্ৰচাৰত সক্ৰিয় নথকাৰ বাবে প্ৰায়ে বহুত আপত্তি। বহু গীত আছে বহু বছৰৰ পৰা মুক্তি পাবলগীয়া, তাকে লৈ বহু আপত্তি। মুঠতে মোৰ কাৰণে এসোপামান কাম কৰাৰ সপোন, মোক আৰু ডাঙৰ কৰাৰ সপোন, আৰু কত কি সপোন। অন্ধ ভক্ত সি মোৰ গানৰ। প্ৰকৃত নাম তেজিন্দৰ সিং। লখিমপুৰৰ শিখ সম্প্ৰদায়ত জন্মগ্ৰহণ কৰা জুবলি বৰুৱাৰ ভায়েক তেজয় বৰুৱা। নাম হেনো বদলি কৰিব এফিডেভিট কৰি। ইমান আপোন ভাৱ, ইমান মৰম। বিশ্বাস আছিল সি মোক চাব। সি কথাও দিছিল, কিন্তু সি কথা ৰাখিব নোৱাৰিলে। সি এৰি গল আমাক। সি যোৱা 1.5 মাহে যুঁজ দি ভাগৰি পৰিল। 37 বছৰ হৈছিল। আৰু অলপ জোৰ দিব লাগিছিল। তাক উঠাই আনি কবলৈ মন গৈছে, পৰিয়ালৰ দুজনকৈ লোক, মোৰ দেউতা আৰু মোৰ বাইদেউ কেঞ্চাৰৰ সৈতে যুদ্ধ কৰি আছে যোৱা 3-4 বছৰ ধৰি। এতিয়াও সাহস এৰি দিয়া নাই। তই কিয় সাহস এৰি দিলি? মই বেয়া পাইছো তোক। মই ভগৱানকো বেয়া পাইছো, কাৰণ বহুত কাকুতি মিনতি কৰিলো তেওঁক, কিন্তু নুশুনিলে। ভাগৰুৱা মই। মোক প্ৰয়োজন আছিল তোৰ এইটো সময়ত। তোৰ মা আছিল ৰয়। মাক ভালদৰে চাবলগীয়া আছিল তোৰ। কি যে কৰিলি। আজি ফৰিদাবাদত অনুষ্ঠান আছে। ৰাইজ ৰৈ আছে। ৰাইজৰ আশীৰ্বাদত বহুত শক্তি। ময়ো জানো, ময়ো মানো। কিন্তু আজি কি কম? কি আশীৰ্বাদ দিব তোক ৰাইজে? মইতো হাঁহিবও লাগিব, গীতো গাব লাগিব, কিন্তু চকুলো ওলাব নোৱাৰিব, কিয়নো আগত ৰাইজ আছে ৰয়। মনে কষ্ট পাব, কিন্তু আজি তোৰ কাৰণেই গাম। মই জানো তই তাৰ পৰা দেখি ভাল পাবি।